এভরিওয়ান আসামিজ কিচেন এন্ড ব্লগ চলি স্বাগতম কি খবর সকলোৰে আশা কৰো সকলোৱে ভাল আছে আজি আপোনালোকৰ মাজত ব্লগ লৈ হানে আজি লৈ আহিছো বগৰী টেঙা জলা আচাৰ মোৰ ফেভৰিট হয় ভাবিছো আজি বনাওঁ আপোনালোকৰ মাজতো শেয়াৰ কৰো আপোনালোকৰ নিশ্চয় বহুত ভাল পাব দৰা ছোৱালী বুলি কথা নাই কিন্তু সকলোৱে ভাল পায় টেঙা জলা আচাৰ হয় নাই গৰম দিন আহি আছে ন এই গৰম দিনত আপোনালোকে দালি ভাজি সৈতে খুবেই ভাল লাগে মাছ মাংস খাবলৈ মন নাযায় ন গৰম দিনত লাইট লাইট খানা খাই কিনে ভাল লাগে তো টেঙাটোতো থাকিবই লাগে ন ভাবিছো বনাওঁ আৰু সকলোৰ পদ্ধতিবিলাক বেলেগ বেলেগ থাকে আৰু বিশেষকৈ জলা আচাৰ সকলো বনোৱা বেলেগ থাকে আমাৰ আইতাহঁতে আমাৰ মাহঁতে এনেকৈ বনাইছিল ভাবিছোঁ আজি বনাওঁ আপোনালোকৰ মাজতো শ্বেয়াৰ কৰোঁ আপোনালোকে ভিডিঅ'টো চাব খুবেই ভাল পাব আৰু যিসকল নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু অল কৰি দিব আৰু ফেমিলি আৰু ফ্ৰেণ্ডছৰ মাজতো শ্বেয়াৰ কৰিব ভিডিঅ'টো নিশ্চয় বহুত ভাল পাব তেনেহ'লে বোলে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু মই এইয়া লৈ লৈছোঁ শুকান বগৰী বহুতকেইটা বেয়া হৈছে কাৰণ মই ক'লোঁ ন আমাৰ নগাঁওফালে বহুত বৰফ আৰু শিল বৰষুণ দিছিলে সেইটো বাবে বগৰীখিনি বহুতেই বেয়া হৈ গৈছিলে তাৰপিছত মই বহুত কষ্টকৈ শুকাইছোঁ আৰু শুকাই লৈ কেইটামান বহুত বেয়া ওলাইছে সেইখিনি পেলাই দিছোঁ আৰু কেইটামান ধুনীয়াকৈ মুচি লৈছোঁ আগতীয়াকৈ মই বগৰীবিলাক ভালদৰে ধুই কিনে শুকাইছিলোঁ সেইকাৰণে লেতেৰা নাই আৰু এই চাওক মই এতিয়া এনেকৈ ফালি ফালি দিছোঁ কাৰণ মচলাবিলাক সোমাব লাগিব ন আৰু আপোনালোকে সম্পূৰ্ণকৈ চাই যাব খুবেই ভাল পাব ভিডিঅ'টো স্কিপ নকৰিব স্কিপ নকৰিলে বুজি নাপাব ন সেইটো কাৰণে স্কিপ নকৰিব আৰু এই এনেকৈ ফালি ফালি দি আছোঁ মই আৰু ইয়াতে ৰাখি দিছোঁ আৰু গোটেইকেইটা আমাৰ এনেকৈয়ে মই ফালি লৈছোঁ বহুত টাইম লাগিছে এনেকৈ ফালোঁতে ফালোঁতে মোৰ মচি মচি কৰোঁতে কৰোঁতে 30 মিনিট আধা ঘণ্টামান লাগিছে আৰু ইয়াতে মই লৈ লৈছোঁ এটা প্লেট আৰু ইয়াতে মই লৈ লৈছোঁ কি কি মচলা লাগে বগৰী আচাৰৰ কাৰণে মচলাবিলাক দিলে ভালেই লাগে ন অকণমান দি দিছোঁ মেথি আৰু দুখিলা তেজপাত দি দিছোঁ আপোনালোকে যিমানখিনি বগৰী লয় সিমান অনুযায়ী মচলাখিনি কম বেছি কৰিব পাৰে আৰু ইয়াতে লৈছোঁ আজোৱাইন লৈছোঁ আৰু লৈছোঁ ইয়াতে কালজিৰা লৈছোঁ ক'লা জিৰা লৈছোঁ আৰু ইয়াতে লৈছোঁ গুৱামৰি চফ্ট লৈছোঁ চফ্টটো দিলে বিৰাট ধুনীয়া চেণ্ট কৰা হয়নে আৰু লৈছোঁ ৰান্ধনি লৈছোঁ ৰান্ধনি আপোনালোকে বজাৰত য'ত গুৱামৰি চফ্ট পোৱা যায় ন ৰান্ধনি ক'লে দি দিব যদি চিনি নাপায় ৰান্ধনি 1 চামুচ লৈছোঁ যদি বগৰী বেছিকৈ হয় বেছিকৈ ল'ব আৰু ইয়াতে লৈছোঁ সৰিয়হ লৈছোঁ 1 চামুচ বগা সৰিয়হটো লৈছোঁ আপোনালোকে যদি সৰিয়হ ভাল নাপায় নিদিব আৰু সৰিয়হ যিসকল ভাল পায় দি দিব আৰু সোৱাদ অনুসৰিটো নিমখ দিব লাগিব আৰু লৈছোঁ শুকান জলকীয়া লৈছোঁ যদি জ্বলা খাব বিচাৰোঁ ন শুকান জলকীয়া দিলে ভাল লাগে ন খাবলৈ আৰু এইখিনি মোৰ লোৱা হৈ গ'ল এতিয়া মই ড্ৰাই ৰোষ্ট কৰিম শুকানকৈ ফ্ৰাই কৰি ল'ম আৰু কিছুমানে ধৰক অলপ মাংস মাংস চেণ্ট হ'বৰ কাৰণে নহৰু দিলে মানে ভাল লাগে ন মোৰ ভাল লাগে আমাৰ ঘৰৰ ফেমিলি মানে ভাল পায় সেইটো বাবে মই নহৰু লৈ দিছোঁ কাৰণ ইয়াতে মই চিলি ফ্লেক্স মানে গুড়া কৰিছিলোঁ বনাইছিলোঁ সেইটো কাৰণে কালাৰটো চেঞ্জ হৈ আহিছে আৰু মই ইয়াত কেৰাহী বহাই দিছোঁ আৰু ইয়াতে মই ড্ৰাই ৰোষ্ট কৰিছোঁ শুকানকৈ ফ্ৰাই কৰি লৈছোঁ তাৰপিছত কিন্তু ফ্লেমটো ল'ত লৈছোঁ কাৰণ চাব বেছি জ্বলাই নিদিব নহ'লে তিতা হৈ যাব পাৰে সেইটো কাৰণে অকণমানেই লাগিলে ফ্ৰাই কৰিব ফ্লেমটো ল'তে কৰিব পিছত মই ইয়াতে মাৰ্বলত ওপৰত দি দিছোঁ টাইলছত বা মাৰ্বলৰ ওপৰত দি দিব ঠাণ্ডা হ'ব কাৰণে লগলগ দিলে মানে অলপ ভাল নহ'ব ন সেইটো কাৰণে নহ'লে প্লেটতে ঠাণ্ডা কৰিব কাৰণে এতিয়া চাওক একদম ক্ৰিস্পি মচমচে হৈ গৈছে জলকীয়াখিনি মই এনেকৈ লৈ লৈছোঁ প্লেটত এতিয়া মই মিক্সি জাৰ লৈ ল'ম আৰু ধুনীয়াকৈ গ্ৰাইণ্ড কৰি ল'ম কাৰণ বেছি গ্ৰাইণ্ড কৰিলে মিহিকি গ্ৰাইণ্ড কৰিলে ভাল নালাগে ন তাৰ মচলাখিনি অলপ দৰদৰা থাকিলে ভাল লাগে ন খাবলৈ আৰু এতিয়া মই এইখিনি মচলাখিনি দি দিছোঁ আৰু সৰিয়হখিনি মই ড্ৰাই ৰোষ্ট কৰা নাছিলোঁ ইয়াতে মই এড কৰি দিলোঁ এতিয়া মই দৰদৰাকৈ মিক্সিত গ্ৰাইণ্ড কৰি ল'ম আৰু এয়া মই গ্ৰাইণ্ড কৰি লৈছোঁ চাব পাৰিছে আৰু বেছি মিহিকৈ পিচা নাই মই এই চব কিমান ধুনীয়া হৈছে ফ্লেভাৰটো ৱাও কি ক'ম ইমানেই ধুনীয়া হৈছে আপোনালোকে মাংস বনাই কিনে খাব পাৰিব ইচ্ছা কৰিলে চিকেন বনালে খুব ধুনীয়া লাগিব আৰু ইয়াতে মই দিছোঁ সৰিয়হ তেল আপোনালোকে যিমান বেছি দিব পাৰে সিমান দি থাকিব আৰু ইয়াতে দিছোঁ নহৰু পিচি লৈছিলোঁ মই থেতালি লৈছিলোঁ কাৰণ গম পাইছেনে মই চিলি ফ্লেক্স ইয়াতে গুড়া কৰিছিলোঁ কালাৰটো কেনে এনেকৈ হৈ গৈছে আৰু নহৰুখিনি আপোনালোকে ধুই নিদিব বাকলিটো খুলি কিনে একদম নুধুব লাগিলে মচি ল'ব নুধুব কাৰণ আচাৰতটো পানী এড কৰিলে বেয়া হৈ যাব ন সেইটো কাৰণে পিছত নহৰুখিনি ফ্ৰাই কৰি দিছোঁ ফ্লেমটো ল'ত কৰি ল'ব তেলখিনি অকণমান গৰম হোৱাৰ পিছতে মই নহৰুখিনি দি দিছোঁ আৰু তেজপাত দুখিলা দিছোঁ আৰু শুকান জলকীয়া গুড়ি দিছোঁ আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে মন নগ'লে নিদিব কিন্তু কালাৰটো বহুত ধুনীয়া হয় সেইটো বাবে মই দি দিছোঁ পিছত ইয়াতে মই দি দিছোঁ ফাটি লোৱা বগৰীখিনি দি দিছোঁ আৰু ধুনীয়াকৈ অলপ অলপকৈ ধুনীয়াকৈ দি গৈছোঁ আৰু লৰাই লৈছোঁ আৰু ফ্লেমটো একদম ল'ত ৰাখিছোঁ কাৰণ জ্বলি যাব ন গৰম হৈ আছে সেইটো বাবে আৰু ধুনীয়া চব ধুল পূৰা ধোৱা ওলাই আছে মই ফ্লেমটো একদম ল'ত ৰাখিছোঁ আৰু ধুনীয়াকৈ
ট্রাই কৰি গৈছো বেছি সময় নালাগে কম সময়তে হৈ যায় আপোনালোকে গৰম গৰম বনাই গেনে অকমান ঠাণ্ডা কৰি গেনে আপোনাৰ লগলক ইনষ্টেণ্ট মানে ৰেডি হৈ যায় লগলক খাব পাৰিব খুবই ভাল লাগে কিন্তু আৰু এতিয়া মছলাখিনি দি দিছো দেখা পালে ভালদৰে লৰাই লৈছো আৰু অকমান বাকী আছে সেইখিনি দিব লাগিব আৰু সোৱাদ অনুসৰি নিমখ দিছো নিমখটো বহুত ইম্পৰ্টেণ্ট হয় ন নিমখটো প্ৰথমতে দিয়া নাছিলোঁ আপোনালোকে ইচ্ছা কৰিলে নিমখ আৰু মছলা একেলগে মিক্স কৰি কিনেও দিব পাৰে আৰু ভালদৰে লৰাই লৈছো কালাৰটো চাইছেনে ইমান ধুনীয়া হৈছে ন আৰু আপোনালোকে সকলোৱে গম পানেও আচাৰ যিমান দিন থাকিব ৰাখি থৈ দিব ৰ'দত 10-12 দিন সিমানেই ধুনীয়া থাকে আৰু ঠাণ্ডা হোৱাৰ পিছত আপোনালোকে ভিনেগাৰ দিব যদি আপোনালোকে বেছিকৈ বগৰী টেঙা আচাৰ বনায় ন আৰু তেতিয়া মানে আপোনালোকে ভিনেগাৰ এড কৰি দিব 2-3 চামুচমান বেছিকৈ দিব আৰু অকণমান মছলা আছিল সেইখিনিও মই দি দিলোঁ ধুনীয়াকৈ মিক্স কৰি লৈছোঁ আৰু যেতিয়া ঠাণ্ডা হৈ যাব আপোনালোকে ভিনেগাৰ দি দিব ইয়াত ভিডিঅ'টোত দেখুওৱা নহয় ভিনেগাৰ দিয়ে কাৰণ গৰমে গৰমে থৈ দিছোঁ ঠাণ্ডা হোৱাৰ পিছত আৰু দেখুওৱা নহ'ল যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকে লাইক শ্বেয়াৰ কৰিব আৰু ফেমিলি আৰু ফ্ৰেণ্ডছৰ মাজতো শ্বেয়াৰ কৰিব আৰু যিসকল নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ Bye-bye. Take care.